Namaskar. Suprabhat. Apuni sabole arambho korise Good Morning 18. Studio tumar Kripanchal Pranponghi. Arambho koribole loiso ajir dintur sorchito aru otikoi bhal khobor etare. Countdown arambho hoise 3 ghonta ase pray majot. আজি দিনৰ 11 বজাত যেতিয়া ঘোষণা কৰা হ'ব তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফল সেই খবৰটো আপোনালোকক ফঙিয়াই জনাব বিচাৰিছো প্ৰাক মুহূৰ্ততে সেবাৰ ৱেবছাইটত প্ৰকাশ পাব ফলাফলসমূহ seva.online.org ত উপলব্ধ হ'ব ফলাফল 13300 পদৰ বাবে 28 আগষ্টত অনুষ্ঠিত হৈছিল লিখিত পৰীক্ষা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হৈছিল ৰাজ্যৰ 4 লাখ চাকৰি প্ৰাৰ্থী তাৰে ভিতৰত 13300 আছিল তৃতীয় বৰ্গৰ ইতিমধ্যে 18 অক্টোবৰত ঘোষণা হৈছে চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল তৃতীয় বৰ্গৰ ফলাফলৰ পিছতে অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ পৰীক্ষা আমি একবাৰ জনাব চেষ্টা কৰিছো বিখত সংক্ৰান্তত আৰু অধিক কথা পাতিম আমাৰ জ্যেষ্ঠ সাংবাদিক গৰাকীৰ সৈতে কথা পাতিম ভাস্কৰ জ্যোতি হাজৰিকা আমাৰ সৈতে সংযুক্ত হ'ব যেহেতু মাজত প্ৰায় 3টা ঘণ্টা বাকী আছে ইতিমধ্যে কাউণ্টডাউন আৰম্ভ হৈছে 11 বজাৰ লগে লগে তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফল দিয়া হ'ব উদগ্ৰীপ হৈ পৰিছে 13300 প্ৰাৰ্থী সেবাৰ ৱেবছাইটত সেই ফলাফলসমূহ প্ৰকাশ পাব আমি একবাৰ জনাব বিচাৰিম সেইটো হৈছে seva.online.org আপোনালোকে ভিজিট কৰিলে নিশ্চয়কৈ লাভ কৰিব উপলব্ধ হ'ব যত ফলাফল 13300 পদৰ বাবে 28 আগষ্টত অনুষ্ঠিত হৈছিল লিখিত পৰীক্ষা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হৈছিল ৰাজ্যৰ 4 লাখ চাকৰি প্ৰাৰ্থী আৰু ইতিমধ্যে 18 অক্টোবৰত ঘোষণা হৈছে চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল তৃতীয় বৰ্গৰ ফলাফলৰ পিছতে অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ পৰীক্ষা আৰু কেয়া মুখ্যমন্ত্ৰী গৰাকীয়ে কম দিনৰ ভিতৰতে ঘোষণা কৰাৰ কথা পোষকতা কৰিছে ইতিমধ্যে তেখেতে টুইট যোগে সেই কথা ঘোষণা কৰিছে যে কাইলৈ তৃতীয় বৰ্গৰ যিহেতু আজি যিহেতু তৃতীয় বৰ্গৰ ফলাফলৰ ঘোষণাৰ কথা তেওঁ ইতিমধ্যে টুইট যোগে ঘোষণা কৰিছে আৰু 11 বজাৰ লগে লগে আমি টুইটটো দেখুৱাবলৈ চেষ্টা কৰিছো মুখ্যমন্ত্ৰী গৰাকীয়ে কৰা টুইট 11 বজাৰ লগে লগে সেয়া আৰম্ভ কৰি দিয়া হ'ব seva.online.org ত গৈ আপোনালোকে উপলব্ধ হ'ব যত ফলাফলসমূহ লাভ কৰিব পাৰিব আৰু তাৰ পাছতে মুখ্যমন্ত্ৰী গৰাকীয়ে জনাব যে দ্বিতীয় পৰ্যায়ৰ পৰীক্ষা কেতিয়াৰ পৰা অনুষ্ঠিত হ'ব সেই বিষয়েও তেওঁ ইতিমধ্যে ঘোষণা কৰিছে আমি কথা পাতিম জ্যেষ্ঠ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকা আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে বিষয়টো সংক্ৰান্তত আৰু অধিক জানিম আপোনাৰ পৰা ভাস্কৰ আশা কৃপাঞ্জল মুখ্যমন্ত্রী যি ধরনের আসলে সপন আছিল যে 1 লাখ নিবনক চাকরি প্রদান আর তার অংশরূপে এই 26,641 প্রার্থীর আসলে পদর যে পরীক্ষা অনুষ্ঠিত করেছিল রাজ্যের দ্বিতীয় আর চতুর্থ বর্গর আর ইতিমধ্যে চতুর্থ বর্গর যে পরীক্ষা সেই পরীক্ষার ফলাফল ইতিমধ্যে ঘোষণা করেছিল আর আজি বহু প্রত্যাশিত সেই তৃতীয় বর্গর যে পরীক্ষার ফলাফল সেই ফলাফল ঘোষণা করা হব 13,300টা পদৰ বাবে এই পৰীক্ষাৰ ফলাফল অনুষ্ঠিত কৰা হ'ব আৰু 11 বজাৰ লগে লগে সেবাৰ যি আচলতে ৱেবছাইট সেই ৱেবছাইটটো মই এই মুহূৰ্তত ক'ব খুজিছোঁ যিটো seva.online.org ইয়াত উপলব্ধ হ'ব 11 বজাৰ লগে লগে সেই ফলাফল আপুনি লাভ কৰিব পাৰিব কাৰণ ইতিমধ্যে চতুৰ্থ বৰ্গৰ যি ফলাফল সেই ফলাফল যোৱা 18 অক্টোবৰ ঘোষণা কৰা হৈছিল গতিকে বহু প্ৰত্যাশিত বুলি এইকাৰণে কৈছোঁ কাৰণ ইয়াত এই তৃতীয় বৰ্গৰ চতুৰ্থ বৰ্গত 4 লাখ প্ৰাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু সকলোৱে এটা আশা আছিল যে মুখ্যমন্ত্ৰী যি ধৰণৰ সপোন আছিল যে 1 লাখ নিবনুৱাক চাকৰি প্ৰদান কৰাৰ সেই সপোনক যেন বাস্তৱ ৰূপ দিবলৈ এইসকল যাতে প্ৰাৰ্থী তেওঁলোকে চাকৰিত অৱতীৰ্ণ হয় সকলোৱে এটা সপোন লৈ আগবাঢ়ি আহিছিলে আৰু সেই মৰ্মে আজি যিহেতু এতিয়া 8 বাজিছে আৰু 3 ঘণ্টাৰ পাছত আচলতে এই যি পৰীক্ষাৰ যি ফলাফল তৃতীয় বৰ্গৰ ফলাফল সেই ফলাফল আনুষ্ঠানিকভাৱে অনলাইন যোগে আচলতে এই ফলাফল উপলব্ধ হ'ব নিশ্চয়কৈ ভাস্কৰ জ্যোতি হাজৰিকা সমান্তৰালকৈ আৰু এটা কথা নিশ্চয়কৈ অনুকিয়াই দিব পাৰি কাৰণ 4 লাখে যিহেতু প্ৰাৰ্থিত্ব আগবঢ়াইছিল বা তেওঁলোকে পৰীক্ষা দিবলৈ চেষ্টা কৰিছিল পৰীক্ষা দিছিল 1 লাখেহে তাৰ ভিতৰত নিযুক্তি পাব বা মুখ্যমন্ত্ৰীৰ যি আঁচনি তাতে অন্তৰ্ভুক্ত হ'ব কিন্তু বাকী এতিয়াও 3 লাখ বা ততোধিক লোক এতিয়াও আছে বা নিবনুৱা আছে অৰ্থাৎ নিবনুৱাৰ সমস্যা এটা ডাঙৰ সমস্যা যি সমস্যা সমাধানৰ অৰ্থে তেওঁলোক আগবাঢ়িছে নিশ্চয়কৈ কিন্তু অতি শীঘ্ৰেই দ্বিতীয় পৰ্যায়ৰ হওক বা অন্যান্য পৰীক্ষাসমূহো অকল 1 লাখে নহয় বাকীসমূহকো দিয়াৰ নিশ্চয়কৈ পোষকতা কৰিব এখন চৰকাৰে বা অন্যান্য দিনত আহি থকা সময়সমূহত থকা চৰকাৰসমূহে চাওক এই যি 4 লাখ পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ল তাৰ ভিতৰত 26,641গৰাকী পৰীক্ষাৰ্থী আছে ভাগ্য পৰীক্ষা আচলতে সুফল হ'ব কাৰণ 26,641গৰাকী প্ৰাৰ্থীকে প্ৰথম এই পৰ্যায়ত এই যি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ দুয়োটা মিলাই আচলতে সেইখিনি পদৰ বাবেহে এই আচলতে নিযুক্তি প্ৰদান কৰা হ'ব হয়তো পৰৱৰ্তী সময়ত যিধৰণে আচলতে মুখ্যমন্ত্ৰী মই ইতিমধ্যে কৈছোঁ 1 লাখ নিবনুৱাক সংস্থাপন দিয়াৰ গতিকে সেয়া পৰ্যায়ক্ৰমে হয়তো পৰীক্ষা অনুষ্ঠিত হ'ব ইতিমধ্যে আপুনি জানে আচলতে এছ আই পৰীক্ষা হওক বিভিন্ন ধৰণৰ বিভাগৰ যিসমূহ পৰীক্ষা সেই পৰীক্ষাসমূহ পৰ্যায়ক্ৰমে তেওঁলোকে অনুষ্ঠিত কৰিব আৰু গতিকে এই 4 লাখ পৰীক্ষাৰ্থীৰ ভিতৰত যে 26,641গৰাকীয়ে যে পৰীক্ষাত
অবতীর্ণ হল বা তেওঁলোকে চাকরি পাবগে তার পিছর যিখিনি থাকিব বা যিখিনি আসলে চাকরি নাপালে সেইসকল আসলে নিরাশ হওয়ার প্রয়োজন নাই বলে মুখ্যমন্ত্রী কৈছে যেহেতু অনাগত দিনত আরো তেওঁলোকে বিজ্ঞাপন দিব আর পরবর্তী সময় তেওঁলোকে যিসমূহ খালি পদ সেই খালি পদসমূহ পূরণ করব মুঠতে এক লাখ দিব লাগ যিকোনো প্রকারে হলেও তেওঁলোকে যে সংস্থাপন সেই সংস্থাপনের ব্যবস্থা গ্রহণ করব ভাস্কর জ্যোতি হাজরিকা দ্বিতীয় পর্যায়ের যে পরীক্ষার কথা ইতিমধ্যে অনুকিয়া হয়েছে প্রথম পর্যায়ের পরীক্ষা তো শেষ হয়েছে ফলাফলও দিয়া হব দ্বিতীয় পর্যায়ের পরীক্ষা কি সময়ের ভিতর বা মুখ্যমন্ত্রীগুলো জানার সম্ভাবনা আছে যেহেতু এইখানে শেষ হব আর তার পাশতে হয়তো বেশি দিনের ব্যবধান নহব পারে সম্ভাবনীয়তার কথা খুঁজেছো আসলে যেহেতু প্রথম পর্যায়ের অন্তর্গত এই দ্বিতীয় পরীক্ষার ফলাফল গতি এই প্রথম পর্যায় শেষ হওয়ার লগে হয়তো দ্বিতীয় পর্যায়ের যে প্রসঙ্গ সে আইসে হয়তো খুব কম সময়ের ভিতর হয়তো ক্যাবিনেটত সিদ্ধান্ত গ্রহণ করা হব তারপরে হয়তো ঘোষণা করা হব যে দ্বিতীয় পর্যায়ের যে আসলে এই যে পরীক্ষা সেই পরীক্ষা আসলে কেউকে কেতিয়া অনুষ্ঠিত করে সেয়া এতিয়াও সিদ্ধান্ত হওয়া নাই কিন্তু হয়তো খুব কম দিনের ভিতরে আসলে দ্বিতীয় পর্যায়ের যে নিযুক্তি প্রক্রিয়া সেই নিযুক্তি প্রক্রিয়াও আরম্ভ হব নিশ্চয়কৈ ভাস্কর জ্যোতি হাজরিকা আমিও আশা করি পরবর্তী সময়ত নিউজ18 দর্শকক জানাম আপনাকে এই মুহূর্তে ধন্যবাদ জানাইছো সবিশেষ আপনি জানালে।